ৱেলকাম টু মাই টিউশ্যন ফ্ৰেণ্ড, কি খবৰ? আশা কৰিছোঁ সকলোৰে খবৰ ভালে আছে বুলি। মানে মেইন কথাটো হৈছে, আমাৰ ইয়াত 2020 চনৰ বহাগৰ বিহুটো আহি পালে আৰু। এপ্ৰিলৰ 14 তাৰিখনি কিমান তাৰিখতে আছে আৰু এপ্ৰিল মাহটো সোমাবই আৰু, বেছিদিন নাই। সকলোৱে মানে এতিয়া বহাগ মাহৰ ইয়াৰ কুলিচৰাৰ মাত, সকলোৱে মানে ইয়াৰ নতুন গছবোৰত নতুন নতুন কৈ পাতে ভৰি পৰিছে, ফুলনি ফুলি উঠিছে নতুন নতুনকৈ। মানে ক'ব গ'লে বহাগৰ বিহুটো আহি পালে আৰু, বিহু যেন লগাই হৈছে আৰু। কিন্তু এইবছৰ 2020 চনটোতো বৰ্তমান যি পৰিস্থিতি চলি আছে পৃথিৱীখনত, আমি বা এইবছৰ বহাগৰ বিহুটো পালন কৰিব পাৰোঁ নে নোৱাৰোঁ, বা খাব পাৰোঁ নে নোৱাৰোঁ, বা আমাৰ এই মৰমৰ ৰঙালী বিহুটো। কিন্তু মোৰ এটাই আশা, এটাই কামনা কৰিলোঁ মই, আমি যেনেদৰে প্ৰত্যেক বছৰতে আমাৰ এই মৰমৰ ৰঙালী বিহুটো পালন কৰোঁ, বহাগ বিহুটো পালন কৰোঁ, আনন্দ ফূৰ্তিৰ মাজেৰে ৰং ধেমালি কৰি আমাৰ এই গৰু বিহু পালন কৰোঁ, বহাগ বিহু উদযাপন কৰোঁ, আনন্দ ফূৰ্তিৰ মাজেৰে আমি এই বহাগৰ বিহুটো ৰঙালী বিহু হিচাপে পাৰ কৰোঁ, পালন কৰোঁ। ঠিক তেনেদৰে আমি এই 2020 চনৰ বহাগ বিহুটো যাতে আমি সকলোৱে মিলিজুলি আনন্দ ফূৰ্তিৰ মাজেৰে পাৰ কৰিব পাৰোঁ, সকলোৱে মিলিজুলি ৰং ধেমালি কৰি হাঁহি ফূৰ্তি নাচি বাগি যাতে আমি 2020 চনৰ এই বহাগ বিহুটোকো যাতে আমি ৰঙালী বিহু হিচাপে পাৰ কৰিব পাৰোঁ, বহাগ বিহুটো ৰঙালী বিহু হিচাপে পালন কৰিব পাৰোঁ, সেইটোৱেই মোৰ এটা আশা, সেইটোৱে এটা মোৰ আশা থাকিল। তো মই এইখিনিয়ে ক'ব লগা থাকিল ভিডিঅ'টোত। যদি ভিডিঅ'টো চাই পালে, চাই কিনে ভাল পালে যদি লাইক কৰিব। আৰু এটা কথা, মোৰ চেনেলটো যদি কোনোবা নতুনকৈ আহিছে যদি প্লিজ মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ মোৰ এই ইউটিউব চেনেলটো একেবাৰে নতুন হয়। কোনোবা যদি নতুনকৈ মোৰ ইউটিউব চেনেলটো ওলাইছে যদি প্লিজ মোৰ এই নতুন ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।